발톱이 서이도 떨고비다 도마 기디루모이 아브리띠 헤어리고보이 도마 기디루모이 고이 고이 언토리켓 헤라이즈알 하잘 자도나 তুমি আতি আতি বান্ধি থৈছা মোক এই বান্ধ খোলাৰ মৰহানো কাৰ মই উভতি যে আহিছো তাত তোমাৰ হাজাৰ মিনতি ৰাতিৰ আকাশত তৰা চাকি হৈ তোমাৰ প্ৰাৰ্থনাবোৰ ওলমি আছে এনেদৰে উভতি অহাটো ফূৰ্তি আছে নকৈ চোৱাৰ যাপন কৰাৰ বন্য চকুজুৰি খুলি সময় গণাৰ চকু মিলি তোমাক দেখি ঈশ্বৰ নামৰ অস্তিত্বক খেদি যোৱাৰ বহুত কিবা কিবি দি থৈ আহিলো হেৰুৱালো ক'ত কি তাৰ উমানেই নাই তুমি সেইবোৰ হিচাপ ৰাখিবলৈ মোক নিদিয়া মই হেৰুৱাৰ শোকত বিহল হ'লে তুমি হৈ পৰা মোৰ বাবে এক সম্ভাৱনা যদিহে সুধো তোমাক কি দিলো মই তুমি ক'বা মোৰ হাজাৰ প্ৰাৰ্থনাৰ অন্তত তুমি